আজি বনাম লোকেল মুৰ্গী। ইফালে আদা নহৰুখিনি পিচিলোঁ, মছলাখিনি পিঁয়াজ কাটিলোঁ, জলকীয়া কাটিলোঁ। প্ৰথমতে আলুটো ভাজি লৈছোঁ আৰু ইফালে গাহৰি মাংস অলপ বইল কৰি আছোঁ। প্ৰথমতে গাহৰি মাংসখিনি বইল কৰি লৈছোঁ, পূৰা সিজাকৈ বইল কৰিম আৰু তাৰপাছত পুৰিম। গাহৰি মাংস পুৰিলে বহুত টেষ্টি লাগে। এতিয়া বনোৱা আৰম্ভ কৰোঁ। প্ৰথমতে শুকান জলকীয়া 3টামান দি লৈছোঁ। ভাল লাগে আৰু গোন্ধটো, তেলতে দিব লাগে। এতিয়া পিঁয়াজখিনি দিওঁ। পিঁয়াজটো ৰঙচুৱাকৈ ভজাৰ পাছত এতিয়া আদা নহৰুখিনি দিলোঁ। আদা নহৰুৰ গোন্ধ নোযোৱালৈকে অলপ সময় ভাজি থাকিম। তাৰ পাছতে মাংসটো দিম। তেলতে নিমখ আৰু হালধিখিনি দিওঁ একেলগে। মছলাখিনি একেলগে ভালদৰে মিলাই ভাজি লওঁ। এতিয়া মাংসখিনি দিলোঁ। এনেকৈ অলপ সময় ঢাকি থৈ দিম। এতিয়া গাহৰি মাংসখিনি পুৰি আছোঁ। টাৱাতে পুৰি আছোঁ আৰু জুই নাই যে। দালিটো প্ৰথমতে বনাইছিলোঁ, হৈ গ'ল। এতিয়া মুৰ্গী মাংসখিনি হৈ গ'ল। কাটি কাটি দেখালোঁ আৰু পানী দিয়ে বোলে নেদেখালোঁ। গাহৰি মাংসও পুৰা হৈ গ'ল। ইফালে পিঁয়াজ, নহৰু, কেঁচা জলকীয়া দিয়া হৈছে। এতিয়া আমি খাব বহিলোঁ। ইফালে লোকেল মুৰ্গী ভাজা, ইফালে দালি, ইফালে গাহৰি পুৰা। আহা, খাম আৰু। এতিয়া আমি খাব বহিলোঁ। হাতেদি কৰাই ভাল বেছি। গাহৰি পুৰাটো ইমান টেষ্টি হৈছে। লেগ পিচ। কোৱা।
নোৱাৰিলা গাহৰি পাই পেলাই গাহৰিটো খাব পৰা নাই কিমান খাব না টেষ্টি হৈছে কিন্তু ন খাব নোৱাৰিম আৰু দুবিধ মাংস লৈছোঁ ক'ত খাব নোৱাৰিম আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ নেক্সট ভিডিঅ' পুনৰ লগ পাম বাই দিয়া বাই